যদি আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্রেস কৰি দিব। নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছো আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ। আজিৰ এই ভিডিঅটোত আমি অসমৰ 50টা সাধাৰণ জ্ঞানৰ ইম্পৰ্টেণ্ট কোৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। গতিকে আহকচোন ভিডিঅটো আৰম্ভ কৰোঁ। আহক, কোৱেশ্যন 1, অসমীয়া ভাষাই কিমান চনত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? আনচাৰ হ'ব 1961 চনত অসমীয়া ভাষাই ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল। কোৱেশ্যন 2, অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় কিমান চনত প্ৰকাশিত হৈছিল? আনচাৰ হ'ব 1846 চনত অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় প্ৰকাশিত হৈছিল। কোৱেশ্যন 3, জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথম অসমীয়া সাহিত্যিকজনৰ নাম কি? আনচাৰ হ'ব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য হল জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথম অসমীয়া সাহিত্যিক। কোৱেশ্যন 4, প্ৰথম অসমীয়া কবিতা পুথিখনৰ নাম কি? আনচাৰ হ'ব প্ৰহ্লাদ চৰিত হল প্ৰথমখন অসমীয়া কবিতা পুথি। কোৱেশ্যন 5, 1890 চনত ৰচিত প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? আনচাৰ হ'ব ভানুমতী হল 1890 চনত ৰচিত প্ৰথম অসমীয়া উপন্যাস। কোৱেশ্যন 6, অসমৰ প্ৰথমটো ছপাশাল কিমান চনত স্থাপন হৈছিল? আনচাৰ হ'ব 1840 চনত অসমৰ প্ৰথমটো ছপাশাল স্থাপন হৈছিল। কোৱেশ্যন 7, মহাপুৰুষ শংকৰদেৱে ৰচনা কৰা সংলাপবিহীন নাটকখনৰ নাম কি? আনচাৰ হ'ব চিহ্নযাত্ৰা হল মহাপুৰুষ শংকৰদেৱে ৰচনা কৰা সংলাপবিহীন নাটক। কোৱেশ্যন 8, অৰুণোদয় কাকতৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল? আনচাৰ হ'ব নাথান ব্ৰাউন অৰুণোদয় কাকতৰ প্ৰথমগৰাকী সম্পাদক আছিল। কোৱেশ্যন 9, শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া সাহিত্যিকৰ নাম কি? আনচাৰ হ'ব কীৰ্তিনাথ হাজৰিকা হল শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া সাহিত্যিক। কোৱেশ্যন 10, আহোম আৰু মোগলসকলৰ শেষ ৰণখন কোন চনত হৈছিল? আনচাৰ হ'ব 1681 চনত আহোম আৰু মোগলৰ শেষ ৰণখন হৈছিল। কোৱেশ্যন 11, অসমত প্ৰথম ধ্বংসাত্মক ভূমিকম্পটো কোন চনত সংঘটিত হৈছিল? আনচাৰ হ'ব 1548 চনত অসমত প্ৰথম ধ্বংসাত্মক ভূমিকম্পটো সংঘটিত হৈছিল। কোৱেশ্যন 12, গুৱাহাটী উচ্চ ন্যায়ালয় কোন চনত স্থাপিত হৈছিল? আনচাৰ হ'ব 1948 চনত গুৱাহাটী উচ্চ ন্যায়ালয় স্থাপিত হৈছিল। কোৱেশ্যন 13, কোন চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল? আনচাৰ হ'ব 1671 চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল। কোৱেশ্যন 14, অসমৰ প্ৰখ্যাত মন্দিৰ উমানন্দ কেতিয়া নিৰ্মাণ কৰা হৈছিল? আনচাৰ হ'ব 1694 চনত অসমৰ প্ৰখ্যাত মন্দিৰ উমানন্দ নিৰ্মাণ কৰা হৈছিল। কোৱেশ্যন 15, কেতিয়াৰ পৰা অসমৰ জলপথত প্ৰথম জাহাজ সেৱা আৰম্ভ হৈছিল? আনচাৰ হ'ব 1847 চনৰ পৰা অসমৰ জলপথত প্ৰথম জাহাজ সেৱা আৰম্ভ হৈছিল। কোৱেশ্যন 16, অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল? আনচাৰ হ'ব আকবৰ হাইদৰী অসমৰ প্ৰথম ৰাজ্যপাল আছিল। কোৱেশ্যন 17, অসমৰ চাহ জনজাতীয় লোকসকলে পালন কৰা উল্লেখনীয় উৎসৱটো কি? আনচাৰ হ'ল টুচু পূজা হল অসমৰ চাহ জনজাতীয় লোকসকলে পালন কৰা উল্লেখনীয় উৎসৱ। কোৱেশ্যন 18, ৰাভাসকলে পালন কৰা বসন্ত উৎসৱটোক কি নামেৰে জনা যায়? আনচাৰ হ'ল ৰাভাসকলে পালন কৰা বসন্ত উৎসৱটোক বাইখো নামেৰে জনা যায়। কোৱেশ্যন 19, শ্ৰীমন্ত শংকৰদেৱে কিমান বছৰ বয়সত বৈকুণ্ঠ প্ৰয়াণ হয়? আনচাৰ হ'ল শ্ৰীমন্ত শংকৰদেৱে 119 বছৰ বয়সত বৈকুণ্ঠ প্ৰয়াণ হয়। কোৱেশ্যন 20, কোন চনত অসমীয়া ভাষাক অসমত নতুনকৈ প্ৰতিষ্ঠিত কৰিছিল? আনচাৰ হ'ল 1873 চনত অসমীয়া ভাষাক অসমত নতুনকৈ প্ৰতিষ্ঠিত কৰা হৈছিল। কোৱেশ্যন 21, শ্বেক্সপিয়েৰৰ কোনখন নাট অসমীয়ালৈ অনুদিত প্ৰথম নাট? আনচাৰ হ'ল কমেডী অফ এৰৰ্ছ হল শ্বেক্সপিয়েৰৰ অসমীয়ালৈ অনুদিত হোৱা প্ৰথমখন নাট। কোৱেশ্যন 22, হিন্দী ভাষালৈ অনুদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম কি? আনচাৰ হ'ল চিত্ৰ ভাগৱত হল হিন্দী ভাষালৈ অনুদিত হোৱা প্ৰথমখন অসমীয়া কিতাপ। কোৱেশ্যন 23, প্ৰায় সমগ্ৰ মহাভাৰত কোনে অসমীয়াত ৰচনা কৰিছিল? আনচাৰ হ'ল ৰাম সৰস্বতীয়ে প্ৰায় সমগ্ৰ মহাভাৰত অসমীয়াত ৰচনা কৰিছিল। কোৱেশ্যন 24, অসমীয়া ভাষাত বৰ্তমানলৈকে সৰ্বাধিক সংখ্যক কিতাপ লিখা সাহিত্যিকগৰাকী কোন? আনচাৰ হ'ল ৰঞ্জু হাজৰিকা হল অসমীয়া ভাষাত বৰ্তমানলৈকে সৰ্বাধিক সংখ্যক কিতাপ লিখা সাহিত্যিক। কোৱেশ্যন 25, অসমৰ অ মোৰ আপোনাৰ দেশ নামৰ জাতীয় সংগীতটো ৰচক কোন? আনচাৰ হ'ল লক্ষ্মীনাথ বেজবৰুৱা হল অ মোৰ আপোনাৰ দেশ নামৰ জাতীয় সংগীতটোৰ ৰচক। কোৱেশ্যন 26, প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটখনৰ নাম কি? আনচাৰ হ'ল ৰুক্মিণী হৰণ হল প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাট। কোৱেশ্যন 27, মহাপুৰুষ শংকৰদেৱে কেইখন অংকীয়া নাট লিখিছিল? আনচাৰ হ'ল মহাপুৰুষ শংকৰদেৱে 6খন অংকীয়া নাট লিখিছিল। কোৱেশ্যন 28, কোন চনত অসমত প্ৰথমবাৰ চাহৰ আৱিষ্কাৰ হৈছিল? আনচাৰ হ'ল 1823 চনত অসমত প্ৰথমবাৰ চাহৰ আৱিষ্কাৰ হৈছিল। কোৱেশ্যন 29, উত্তৰ পূৰ্বাঞ্চলৰ আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো ক'ত অৱস্থিত? আনচাৰ হ'ল যোৰহাটত টকলাইত উত্তৰ পূৰ্বাঞ্চলৰ আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো অৱস্থিত। কোৱেশ্যন 30, অসমৰ কোনটো চাহ প্ৰতিষ্ঠান ভাৰতৰ ভিতৰতে বৃহত্তম চাহ উদ্যোগ প্ৰতিষ্ঠান? আনচাৰ হ'ল অসমৰ কাকজান চাহ প্ৰতিষ্ঠান হ'ল ভাৰতৰ ভিতৰতে বৃহত্তম চাহ উদ্যোগ প্ৰতিষ্ঠান। কোৱেশ্যন 31, অসমৰ প্ৰথম চাহ উদ্যোগ প্ৰতিষ্ঠান কোনটো?
আনসার হল ডি আসাম কোম্পানি হল অসমৰ প্ৰথম চাহ উদ্যোগ প্ৰতিষ্ঠান। কোৱেশ্চন 32 অসমত চাহ বাগিচাৰ জনক বুলি কাক কোৱা হয়? আনসার হল স্যার আলেকজেন্ডার ব্রুসক অসমত চাহ বাগিচার জনক বলে কোয়া হয়। কোয়েশ্চন 33 ভারত সরকারে কিমান সনত বর্ণদ্বীপ বন্যপ্রাণী অভয়ারণ্যর স্বীকৃতি প্রদান করে? আনসার হল 1981 সনত ভারত সরকারে বর্ণদ্বীপ বন্যপ্রাণী অভয়ারণ্যর স্বীকৃতি প্রদান করে। কোয়েশ্চন 34 অসমৰ বৃহত্তম বৃক্ষডালের নাম কি? আনসার হল হলং অসমৰ বৃহত্তম বৃক্ষডালের নাম। কোয়েশ্চন 35 ডিব্রুগড় রেলওয়ে কর্মশালা কোন সনত নির্মাণ করা হয়েছিল? আনসার হল 1881 সনত ডিব্রুগড় রেলওয়ে কর্মশালা নির্মাণ করা হয়েছিল। কোয়েশ্চন 36 উত্তর পূব সীমান্ত রেলওয়ের মুখ্য কার্যালয় কত অবস্থিত? আনসার হল মালিগাঁওত উত্তর পূব সীমান্ত রেলওয়ের মুখ্য কার্যালয় অবস্থিত। কোয়েশ্চন 37 1962 সনত ব্রহ্মপুত্র নৈর ওপরত শরাইঘাটর দলং উদ্বোধন কোনে করেছিল? আনসার হল জওয়াহরলাল নেহরুয়ে 1962 সনত ব্রহ্মপুত্র নৈর ওপরের শরাইঘাট দলংর উদ্বোধন করেছিল। কোয়েশ্চন 38 অসমত কিমান সনত রেল লাইন স্থাপন করা হয়েছিল? আনসার হল 1885 সনত অসমত রেল লাইন স্থাপন করা হয়েছিল। কোয়েশ্চন 39 শ্রীমন্ত শঙ্করদেব বঁটা কিমান বছর বয়সর অধিক ব্যক্তিলৈ প্রদান করা হয়? আনসার হল শ্রীমন্ত শঙ্করদেব বঁটা 50 বছর বয়সর অধিক ব্যক্তিলৈ আগবঢ়া হয়। কোয়েশ্চন 40 সু অভিনেত্রী চেতনা দাসক 2000 সনের 5 ডিসেম্বর তারিখে কি বঁটা প্রদান করা হয়েছিল? আনসার হল সু অভিনেত্রী চেতনা দাসক 2000 সনের 5 ডিসেম্বর তারিখে আম্বেদকার বঁটা প্রদান করা হয়েছিল। কোয়েশ্চন 41 2007 সনত কোনগী প্রসিদ্ধ সাহিত্যিকক শ্রীমন্ত শঙ্করদেব বঁটারে সন্মানিত করা হয়েছিল? আনসার হল হোমেন বরগোহাইক 2007 সনত শ্রীমন্ত শঙ্করদেব বঁটারে সন্মানিত করা হয়েছিল। কোয়েশ্চন 42 কোনখন অসমীয়া কথাছবিয়ে প্রথমে এ সার্টিফিকেট লাভ করেছিল? আনসার হল মরিচিকা নামের কথাছবিখনে প্রথমে এ সার্টিফিকেট লাভ করেছিল। কোয়েশ্চন 43 কোনজন অসমীয়া কথাছবি পরিচালকে প্রথমে রাষ্ট্রপতি পদক লাভ করেছিল? আনসার হল অসমীয়া কথাছবি পরিচালক নিব বরুয়াই প্রথমে রাষ্ট্রপতি পদক লাভ করেছিল। কোয়েশ্চন 44 নটসূর্য ফণী শর্মায় জয়মতী চলচ্চিত্রত কি চরিত্রত অভিনয় করেছিল? আনসার হল নটসূর্য ফণী শর্মায় জয়মতী চলচ্চিত্রত চাউডাং বরুয়ার চরিত্রত অভিনয় করেছিল। কোয়েশ্চন 46 অসম হকী এসোসিয়েশন কোন সনত সংগঠিত হয়েছিল? আনসার হল 1955 সনত অসম হকী এসোসিয়েশন সংগঠিত হয়েছিল। কোয়েশ্চন 47 অসমৰ স্বাধীনতা কাপ ফুটবল প্রতিযোগিতা কেতিয়া আরম্ভ হয়েছিল? আনসার হল 1947 সনত অসমৰ স্বাধীনতা কাপ ফুটবল প্রতিযোগিতা আরম্ভ হয়েছিল। কোয়েশ্চন 48 1985 সনত রাষ্ট্রীয় হাতৰ প্রতিযোগিতাত পদক পোৱা অসমীয়া খেলুৱৈগৰাকীৰ নাম কি? আনসার হল মিথু বৰুৱা হল 1985 সনত রাষ্ট্রীয় হাতৰ প্রতিযোগিতাত পদক পোৱা অসমীয়া খেলুৱৈ। কোয়েশ্চন 49 এশিয়ান গেমছত অংশগ্রহণ করা প্রথম অসমীয়া টেনিস খেলুৱৈগৰাকী কোন? আনসার হল বিদ্যুৎ গোস্বামী হল এশিয়ান গেমছত অংশগ্রহণ করা প্রথম অসমীয়া টেনিস খেলুৱৈ। কোয়েশ্চন 50 ভারতীয় টেবুল টেনিস দলক প্রতিনিধিত্ব করা অসমৰ প্রথম খেলুৱৈগৰাকী কোন আছিল? আনসার হল নন্দিনী বৰুৱা ভারতীয় টেবুল টেনিস দলক প্রতিনিধিত্ব করা অসমৰ প্রথম খেলুৱৈ আছিল। যদি আপনি ভিডিওটো চাই ভাল পালে তেনেহলে ভিডিওটো এটা লাইক করে দিব, ভিডিওটোত কমেন্ট করে জানাব কেনেকুৱা লাগিল আৰু ভিডিওটো শেয়ার করে দিব আৰু শেষত এই চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে দিব। তেনেহলে আজিলৈ ইমানে, আকৌ লগ পাম আপোনাক এটা নতুন ভিডিওৰ সৈতে। ধন্যবাদ।